নমস্কাৰ দৰ্শক অষ্টলক্ষ্মী এষ্ট্ৰলজিলৈ আপোনালোক সকলোকে স্বাগতম জনাইছো মই কংকনা শইকীয়া আমি আকৌ যাবলৈ ওলাইছো জ্যোতিষ শাস্ত্ৰ আৰু আধ্যাত্মৰ জগতলৈ আজি আমি হাতত থকা কিছুমান চিহ্নৰ বিষয়ে আলোচনা কৰিম এইবিলাক বস্তু আপোনালোকে কিছু ব্যক্তিয়ে হয়তো জানে বা বহুতৰ জানিবলৈ মন থাকে জীৱনত বহুত ভাবি চিন্তি এনেকুৱা প্ৰশ্নবিলাক উদয় হয় তেওঁলোকৰ মনত গতিকে আমি আজি ক'বলৈ ওলাইছো হাতৰ বা হস্ত ৰেখাৰ অন্তৰ্গত এইটো এটা বিষয় হয় হাতত যদি মৎস্য চিহ্ন থাকে হাতত যদি পদ্ম চিহ্ন থাকে হাতত যদি শংখ চিহ্ন থাকে হাতত যদি ঘৰৰ চিহ্ন থাকে হাতত যদি পতাকাৰ চিহ্ন থাকে তেতিয়া হলে কি হ'ব পাৰে আপোনাৰ জীৱনত আপোনালোকে নিজৰ হাতখন ভালকৈ চাব এই চিহ্নসমূহ ধৰিব পাৰিবৰ কাৰণে কিন্তু হাতখন বহুত ক্লিয়াৰ কাট হোৱাটো বহুত দৰকাৰী কিছুমান হাত ইমানেই বেছি ক্ৰিছ ক্ৰছ থাকে যে হাতৰ একো চিম্বলে আপোনাৰ ধৰিবলৈ মানে কোনো উপায় নথকা নিচিনা হৈ যায় মানে হাতখনত ইমানেই বেছি কটাকটি থাকে আৰু কিছুমান মানুহে আকৌ কি কৰে হাতৰ ৰেখাবোৰ ধৰিব নোৱাৰাকৈ মানে চুন সাদা খাই হাতৰ এনেকৈ বেয়া অৱস্থা কৰি পেলাই যে তেওঁলোকৰ কোনো ধৰণৰ ৰেখা হাতৰ চিনি পাব পৰা নাযায় মানে এনেকুৱা এটা প্ৰলেপ পৰি যায় এটা লেয়াৰ পৰি যায় যে হাতৰ ৰেখা হাতখন চালে চিনি পাবলৈ মানে বহুত বেছি অসুবিধা হৈ যায় গতিকে এইসমূহ চিনি পাবৰ কাৰণে আপোনালোকৰ হাত দুখন পুৰা ফটফটিয়া ক্লিয়াৰ হ'ব লাগিব অন্ততঃ সাফা হ'ব লাগিব ভগৱানে যেনেকৈ দিছে তেনেকুৱা হাতখন আমাৰ হ'ব লাগিব তেতিয়াহে আমি এইসমূহ লক্ষ্য কৰিব পাৰিম আৰু এইবোৰ চিহ্ন কিন্তু ফটো মাৰি দিলে আমি চাব নোৱাৰো ফটো মাৰি দিলে এইবিলাক আপুনি দূৰত আছে কৰবাত ধৰক অনলাইন আপুনি দেখুৱাব ফটো মাৰি দিলে মেইন ৰেখাকেডাল চোৱা যায় মেইন ৰেখাকেডাল চাই যিখিনি ক'ব পৰা যায় কিন্তু ভিতৰৰ এই সৰু বস্তুবোৰ মেইন ৰেখাত গম পোৱা মানে ফটোত গম পোৱা নাযায় হাতত যদি আপোনাৰ মৎস্যৰ যদি চিহ্ন থাকে হাতত যদি মৎস্যৰ যদি চিহ্ন থাকে সেই ব্যক্তিজনে কম বয়সৰ পৰাই ধন আয় কৰা সাধাৰণতে দেখা যায় ধন আয় কৰিবলৈ তেওঁলোকে সক্ষম হয় আৰু তেওঁলোকে যিটো বিচাৰে যিটো লাইনত তেওঁলোকে যাব বিচাৰে সেইটো লাইনত নিৰ্বিঘ্নে তেওঁলোকে আগবাঢ়িব পাৰে বা জীৱনত তেওঁলোকৰ লক্ষ্মীৰ যিটো প্ৰবাহ যিটো ধনৰ প্ৰবাহ সেইটো বনি থাকে বা তেওঁলোকে নিজৰ ক্ষমতাৰ দ্বাৰা নিজে ধন ইনকাম কৰিবলৈ আয় কৰিবলৈ সক্ষম হয় আৰু তেওঁলোকে বহুত কেইবাটাও চিহ্ন ভাল থাকে লগত যদি মৎস্যটো থাকে তেতিয়াহ'লে তেওঁলোকে বহুত সমাজত এটা বিশেষ স্থান প্ৰাপ্ত কৰিবলৈও সক্ষম হোৱা দেখা যায় হাতত যদি ধ্বজাৰ চিম্বল থাকে মানে পতাকাৰ যদি চিম্বল থাকে তেতিয়াহ'লে সেই ব্যক্তিজন ধৰ্ম আধ্যাত্ম এইবিলাকত বহুত বেছি ৰুচি থকা ব্যক্তি হয় ধৰ্ম আধ্যাত্ম এইবিলাকৰ লগত তেওঁৰ লিংকটো এনি টাইম থাকিব তেওঁ লাগিলে যিকোনো চাকৰিত থাকক যিকোনো তেওঁ ব্যৱসায়ত থাকক ধৰ্ম আধ্যাত্মৰ লগত তেওঁ দান পুণ্যৰ লগত এনি টাইম জড়িত হৈ থাকে আৰু যদি গ্ৰহৰ যদি প্লেচমেণ্ট জন্মকুণ্ডলীত ভাল থাকে তেওঁ ধাৰ্মিক দিশত বা যিকোনো ধৰ্ম আধ্যাত্মৰ দিশত তেওঁলোকে গুৰি ধৰোঁতা বা সমাজত স্থান প্ৰাপ্ত কৰিবলৈ সক্ষম হয় আৰু কিছু ক্ষেত্ৰত সন্ন্যাসী বা তেনেকুৱা ধৰ্মগুৰু হোৱাও দেখা যায় বা সমাজত উচ্চ তেনেকুৱা মান প্ৰতিষ্ঠা লাভ কৰাও দেখা যায় শংখৰ যদি চিহ্ন থাকে শংখৰ চিহ্ন থাকিলেও তেনেকুৱাই ধৰ্ম আধ্যাত্ম ৰাজকাৰ্য কিবা ডাঙৰ পদবী এইবিলাক আৰু ধন সম্পদাৰে যুক্ত লক্ষ্মীৰ সদায় প্ৰবাহ বনি থকা তেনেকুৱা সচৰাচৰ দেখা যায় আৰু যদি ঘৰৰ চিম্বল থাকে হাতত যদি ঘৰৰ চিম্বল থাকে কম সময়ৰ ভিতৰত কম আয়ুতে নিজৰ নামত ঘৰ মাটি এইবিলাক কৰিবলৈ সক্ষম হয় আৰু নিজৰ ধনৰ দ্বাৰা নিজে আয় কৰা ধনৰ দ্বাৰা মাটি বা ঘৰ কৰিবলৈ তেওঁলোকে সাধাৰণতে সক্ষম হোৱা দেখা যায় আৰু সময় বহুত সোনকালে নহলেও কিন্তু নিজৰ আয়ৰ দ্বাৰা তেওঁলোকে ঘৰ বা মাটি সচৰাচৰ কৰেগৈ মানে অলপ দিন পিছত হলেও তেওঁলোকে কৰেগৈ শংখৰ কলো মৎস্যৰ কলো আপোনালোকক ধ্বজা বা পতাকাৰ চিম্বলৰ কথা কলো ঘৰৰ চিম্বলৰ কথা কলো আৰু আমি এটা চিম্বলৰ কথা ক'ব পাৰো কিছুমান চিম্বল মৎস্য চিম্বলটোৰ কথা মই আপোনালোকক কওঁ মৎস্য চিম্বলটো বহুতে ভুল কৰি পেলায় মৎস্যটো মানে যেনেকৈ মৎস্যটো থাকিব লাগে সেইটোৰ এটা বেলেগ বিপৰীত সৰুকৈ এনেকৈ পিছফালে কিবা মানে শিপাৰ নিচিনা ওলাই থকাটোক মৎস্য চিম্বল বুলি ভাবে সেইটো কিন্তু মৎস্য চিম্বল নহয় মৎস্যৰ চিম্বলটো যিটো সঁচাকৈ একদম এটা গোটা শকত মাছৰ নিচিনাকৈ থাকে মৎস্যৰ যিটো চিম্বল মাছৰ নিচিনাকৈ থাকে আৰু বহুতৰে আঙুলিত আপোনাৰ চক্ৰৰ নিচিনা চিম্বল হৈ থাকে আঙুলিৰ মূৰবিলাকত চক্ৰৰ নিচিনা চিম্বল হৈ থাকে
মানে চক্ৰটো যেনেকুৱা ঘূৰণীয়া মানে বৈ নোযোৱা লাঠি নোলোৱা মানে এনেকৈ তাৰ নিচিনা ওলাই নোযোৱা একদম ৰাউণ্ডকৈ চক্ৰটোৰ নিচিনা হৈ থাকে আঙুলিৰ মূৰবোৰত সেইটো যদি গোটেইকেইটা হাতত থাকে সেই ব্যক্তিজন নিজৰ লাইনত যিটো লাইনত তেওঁ যাব বিচাৰে সেই লাইনটো ধৰি সেইটোত বহুত ছাকচেছ হোৱা দেখা যায় আৰু মিনিমাম যদি দুইখন হাত মিলাই চাৰিটাও থাকে সেইবিলাক ব্যক্তি সাধাৰণতে সমাজত সফল হোৱা সৰ্বসাধাৰণতে দেখিবলৈ পোৱা যায় আৰু পদ্মৰ চিহ্নৰ কথা আমি কৈছিলোঁ পদ্মৰ চিহ্ন পদুম ফুলৰ যদি চিম্বল আপোনালোকৰ হাতত থাকে তেতিয়াহ'লে পদুম ফুলৰ চিম্বল থাকিলেও তেওঁ বহুত ধন সম্পদাযুক্ত ব্যক্তি হৈ গৈ নিজে আয় কৰিবলৈ সক্ষম হয় নিজেই নিজৰ কামৰ দ্বাৰা নিজৰ কৰ্মৰ দ্বাৰা তেওঁলোকে গোটেই জীৱনত আয়ৰ যিটো ধনৰ যিটো প্ৰবাহ সেইটো সদায় বনাই ৰাখে আৰু সমাজত মান প্ৰতিষ্ঠা লাভ কৰিবলৈ বা ক'বলৈ গ'লে লক্ষ্মী দেৱীৰ সদায় কাৰণে আশীৰ্বাদ পাবলৈ তেওঁলোকে সক্ষম হয় আৰু গ্ৰহৰ যদি প্লেচমেণ্ট যদি ভাল থাকে যদি পাতাকা শংখ মৎস্য গোটেইকেইটা যদি চিম্বল থাকে সামাজিকভাৱে একদম বহুত বিখ্যাত হোৱা সেইসমূহ ব্যক্তি দেখা যায় গতিকে আপোনালোকেও চাব হাতখনত তেনেকুৱা চিম্বল আছে নেকি ভালকৈ চাব লাগিব আৰু মই ক'লোঁ যে হাতখনৰ তলুৱা যদি একদম পাৰ্মানেণ্টকৈ লেতেৰা হৈ গৈছে লেয়াৰ এটা পৰি গৈছে তেতিয়াহ'লে সেইবোৰ ধৰিব পৰা কিন্তু নাযাব এইকেইটা প্ৰমুখ চৰ্চিত চিহ্ন হয় মানে মৎস্য পদ্ম আপোনাৰ পাতাকাৰ চিহ্ন আৰু লগতে শংখৰ চিহ্ন চক্ৰৰ চিহ্ন এইকেইটা বহুত ফেমাছ হয় এইকেইটা সাধাৰণতে আৰু ঘৰৰ চিহ্ন এইকেইটা মানুহৰ মাজত বেছিকৈ প্ৰচলন হয় বা বেছি মহত্বপূৰ্ণ এইকেইটা চিহ্ন হয় আমি আগন্তুক দিনত বিভিন্ন আৰু চিহ্ন আৰু বেলেগ বেলেগ ৰেখাৰ কথাও আলোচনা কৰিম ভিডিঅ'টো ইমানতে সমাপ্ত কৰিছোঁ ধন্যবাদ